কিন্তু তেওঁ অসম বিধানসভা জয় হ'ব নোৱাৰিলে। নোৱাৰি কি কৰিলে, 1957 চন, 62 চন আৰু 67 চনত গুৱাহাটী আৰু মঙলদৈ লোকসভা সমষ্টিত ৰাজ্যত সাংসদ হিচাপে বুলি পাইছে। আৰু আমাৰ বৰখেতী, যিখিনি বৰখেতী বা নলবাৰীৰ ছাত্ৰ ছাত্ৰী আছা, সৌভাগ্যৰ কথা যে সেইজন হেমুৰে আমাৰ মুগাৰুমত আহি তেতিয়া আমাৰ বৰখেতীখন মঙলদৈ সমষ্টিৰ লগত জড়িত আছিল, এতিয়া গুৱাহাটী, তাকে সময়ত মঙলদৈ লোকসভা সমষ্টি। আৰু শুনি দুটো বাবা খং হ'ব, ক্ষোভ হ'ব যে তেওঁৰ প্ৰতিদ্বন্দ্বী আছিল ডক্টৰ ভূপেন হাজৰিকা। কিন্তু ভূপেন হাজৰিকা আমাৰ প্ৰতি হৈছিল কংগ্ৰেছৰ দলৰ পৰা, আৰু এই কংগ্ৰেছ দলৰ তেওঁ তাৰমানে কংগ্ৰেছ দলৰ ঘূৰি ঘূৰি কৰি মোৰ তাৰমানে ট্ৰেইনাৰ হৈছিল আৰু কংগ্ৰেছ দলৰ প্ৰাৰ্থী চলি হৈছিল, সেইটো জানি ভাল কথা। আৰু পিছত কিন্তু ডক্টৰ ভূপেন হাজৰিকাই দুখ কৰিছিল যে হেমবৰুৱাৰ নিচিনা এজন মানে বিজ্ঞ কবি সাহিত্যিক কিবা নামৰ আহি যাব পাৰে, বিখ্যাত মানুহৰ কোনোবাই এম এল এ ঘৰৰ মানুহ, মন্ত্ৰীৰ ঘৰৰ মানুহ, ডাঙৰ ঘৰৰ মানুহ, আমাৰ হিন্দু আৰু মুছলমানৰ সাম্প্ৰদায়িক সংঘৰ্ষতে মৃত্যু হয়, সেইটো আমাৰ
কিন্তু এই অমূল্য বৰুৱাৰ উপৰিও হেম বৰুৱা, অজিত বৰুৱা আৰু নৱকান্ত বৰুৱাই আমাক অসমত আধুনিক কবিতাৰ কৃষি দিছে। কেৱল কবি নহয় হেম বৰুৱা, অৰ্থাৎ আগৰ দিনত তুমি যে কৈছা দেৱকান্ত বৰুৱা, দেৱকান্ত বৰুৱাই কবিতা লিখিল সাগৰ দেখিছা, দেখা নাই মই দেখা নাই, অৰ্থাৎ কি প্ৰেমৰ কবিতা। পিছত কবিবিলাকে হেম বৰুৱাকে গম পালে যে অকল প্ৰেমৰ কবিতা লিখি থাকি নহ'ব, প্ৰেমৰ কবিতা লিখিব লাগিব, বৰ কবিতা লিখিব লাগিব, বেশ্যার কবিতা লিখব, রাজপথের কবিতা লিখব, সমস্যার কথা লিখব। কিন্তু আমার দেবকান্ত বড়ুয়াতে কেবল কি করছিল, দেবকান্ত কম নয়, দেবকান্ত বড়ুয়ায় নয় চন্দ্রমোহর আগ্রহের পরে দেবকান্ত বড়ুয়াকে কেবল প্রেমর যে পূজা করছিল রোমান্টিক আৰু সৌন্দর্য সাধারণ বস্তু সাধারণ। কিন্তু একটা কথা শ্রদ্ধা করব লাগব, এই দেবকান্ত বড়ুয়ার কবিতাতেই কিন্তু প্রথম আধুনিক কবিতা এই কবিতা একেবারে নিখুঁত আধুনিক কবিতা নহয় কিন্তু রোমান্টিক কবিতা হয়, সেই কারণে যে দেবকান্ত বড়ুয়ার হাতত রোমান্টিক কবিতায় লাহে লাহে বিদায় লয় আর তেওঁর হাতত আধুনিক কবিতায় লাহে লাহে কি হয় গজালি মেলে, আর সেই কারণে গমজা কবিতা যদি আমি ধরলে নাপাম। আর দেবকান্ত বড়ুয়ার তিনজন যদি তোমার রোমান্টিক কবির কথা উঠে তিনটা কবা বিনা দিধাই কৈ দিব পাৰিবা, চন্দ্ৰমোহন আগৰৱালা, যতীন্দ্ৰনাথ বৰুৱা, দেৱকান্ত বৰুৱা। আমাৰ অসমীয়া সাহিত্যৰ কাৰণে ইমান সৌভাগ্যৰ কথা যে আৰম্ভণা যিজন চন্দ্ৰমোহন আগৰৱালা, শেষৰ যিজন দেৱকান্ত বৰুৱা। অকল কবি ৰোমান্টিক কবি, আৰু এই দেৱকান্ত বৰুৱাৰ হাতত লাহে লাহে তাৰমানে তেওঁ ক'ব ধৰিলা যে চৰাই কৰি কবিতা লিখি নহ'ব, নিয়মক লৈ লৈছে ক্ৰীড়া ৰূপন্দৰ্য কৰি লিখি নহ'ব, আমি এইবিলাক কামো কৰিব লাগে। আৰু এইবিলাক কাম তেওঁ দেখুৱাই দিয়া কাম হেম বৰুৱাই কৰিলে, তেওঁ দেখুৱাই দিয়া কাম ভৱনগত কৰি কৰিলে, তেওঁ দেখুৱাই দিয়া কাম অমূল্য বৰুৱাই কৰিলে, নৱকান্ত বৰুৱাই কৰিলে, অজিত বৰুৱাই কৰিলে। অজিত বৰুৱা আমাৰ নলবাৰীৰ মানুহ, নলবাৰীৰ গাতে লাগি থকা কাম কৰিছে আৰু এই হেম বৰুৱাৰ লিখা কবিতা পুথি ঘৰৰ নাম আহি যাব পাৰে, লিখাচোন বালি চন্দা, বালি চন্দা সহজ, বালি আৰু চন্দা মন ময়ূৰী, মন ময়ূৰী, বালি চন্দা আৰু মন ময়ূৰী বিভিন্ন কবিতা লিখিছিলোঁ আলোচনীবিলাকত, কিন্তু দুখন কবিতা লিখিছিলোঁ তেওঁ বালি চন্দা আৰু মন ময়ূৰী। আৰু এখন তেওঁ কবিতা ইংৰাজীত মানে কি কিছু সংকলনা কৰিছিল, এডিটিং কৰা আহি যাব পাৰে কবিতা পুথিখনৰ নাম সংকলন কৰিব, মডাৰ্ণ এছামিজ ময়ূৰী, মডাৰ্ণ মডাৰ্ণ মানুহ দেখা ইয়াৰ মোৰ ডি ই আৰ এন এছামিজ পি অ' ই টি আৰ ৱাই এই তিনিখানেই তেওঁ কবিতা, এখন শেষৰ খান সংকলনা আৰু মন ময়ূৰী লিখাৰ উপৰিও তেওঁ এখন বিখ্যাত আলোচনী মষ্ট ইম্পৰ্টেণ্ট আহি যাব পাৰে কচোৱা আৰু ইংৰাজী আৰু কেইবাটাও কৈছোঁ মই ভূগ্ৰবিলাক কৈছোঁ, আৰু ইংৰাজীত এখন আছিল দি এছাম এক্সপ্ৰেছ বাতৰি, আগৰখন হৈছিল আলোচনী, এইখন হৈছিল বাতৰি কচোৱা, কচোৱা মানে আলোচনী আলোচনী। ইয়াৰ উপৰি অন্যান্য আলোচনীত তেওঁ মানে বিৰাট ভূমিকা আছিল তেওঁ, কিন্তু নিজে সম্পৰ্ণা কৈছিল কচোৱা দি আছাম এক্সপ্ৰেছ আৰু আৰু অসমীয়াৰ এখন বাতৰি কাকত তেওঁ সম্পাদনা কৰিছিল দৈনিক বাতৰি। আহি যাব পাৰে হেম বৰুৱাই সম্পাদনা কৰা অসমীয়া বাতৰি কাকতখনৰ নাম অসমীয়া বাতৰি, দৈনিক বাতৰি, নতুন বাতৰি, কি বা আৰু যে মই কৈছোঁ যে হেম বৰুৱাই বিভিন্ন দেশ ভ্ৰমণ কৰিছিল, বিভিন্ন পাৰ্লিয়ামেণ্টত গৈ ভাষণ দিছিল, ৰাষ্ট্ৰ
গৈ তেওঁ সকল ভাষণটো ইয়াতে তেওঁ দায়িত্ব সম্পন্ন কৰা আছিল, তেওঁ এটা কাম কৰিছিল। এই যে দেশ বিদেশত যি গৈছিল, দেশ বিদেশত গৈ সেই দেশ বিদেশত কথাবিলাক কি কৰিছিল তেওঁ লিখিছিল, আহি আমাৰ অসমীয়া মানুহক জনাইছিল। তেনেকুৱা এখন বিখ্যাত ভ্ৰমণ সাহিত্য কি ইজৰাইলটো হয় বিখ্যাত আৰু বিখ্যাতটো হ'লে নামটো আৰু বিখ্যাতটো হ'লে মই লিখিছিলোঁ কবিতা একে নাম বাকী তোমালোকৰ হল, কিন্তু মোষ্ট ইম্পৰ্টেণ্ট একদম বিখ্যাত বিশিষ্ট কম হৈছে সাগৰ দেখিছা। বাকীবিলাক এইবিলাক কবিতা বুজি দেৱগন্ত সাগৰ দেখিছা বিখ্যাত
গুহাটকে কাটি যাও দিয়া আৰু এই গাঁও এই গীত উল্লেখযোগ্য এই গাঁও এই গীত নিজৰ ৰচনা নহয় লোকগীত সংগ্ৰহ এই গাঁও এই গীত এই গাঁও এই গীত লোকগীত সংগ্ৰহ আইনৰে যে হেম বৰুৱাই সম্পাদনা বা সংগ্ৰহ কৰা লোকগীতিৰ লোকগীতৰ পুথিগত নাম আৰু শেষৰ ফালে তেওঁৰ সাহিত্যিক অৱদান তেওঁৰ জীৱনৰ অৱদান বিশেষকৈ সাহিত্যিক অৱদানৰ কাৰণে তেওঁ অসম সাহিত্য সভাৰ সভাপতি নিৰ্বাচন আৰু এইগৰাকী কবি ৰাজনীতিক সমালোচক উল্লেখ্য সাংসদ হেম বৰুৱাৰ কিমান চনত মৃত্যু হৈছিল 77 চন কেতিয়াবা কিবা কাৰণত যদি পেপাৰ জুতি লৈ ইংৰাজী পুথিৰ নাম আহি যাব পাৰে তেওঁ দেখুৱা নেকি দি ৰেড বিভাগ আৰু আগষ্ট ৰিভলিউচন ইন আছাম এইখন আহি যাব পাৰে দি আশা আজি আগত কিশোৰী আগষ্ট ৰিভলিউচন অফ ইন আছাম এইকাৰণে হ'ব পাৰে যে সাধাৰণতে কবিবিলাকে ৰাজনীতি কথা নাথাকে ইণ্টাৰনেশ্যনেল পুথি অকল অসমত নহয় ভাৰতবৰ্ষৰ বাহিৰত চলা আৰু এইবাৰ হৈছে ডি ৰেড ৰিভাৰ এণ্ড দা ব্লু হিলছ ৰেড ৰিভাৰ এণ্ড দা ব্লু হিলছ একেবাৰে বিখ্যাত কি হিচাপে ডক্টৰ ভৱেন্দ্ৰ শইকীয়া চলচ্চিত্ৰ পৰিচালক অসমীয়া তথা ছবি জগতৰ মহিৰুহ